গুড ইভিনিং এভৰিৱান। আজি আপোনালোকক দেখাবলৈ গৈ আছোঁ উইণ্টাৰত বাইক কেনেকৈ প্ৰপাৰ ৱে ষ্টাৰ্ট হ'ব পাৰে। বেছিভাগ মানুহে কি কৰে যে যদি এবাৰতে ষ্টাৰ্ট নহয় বাইকখন, তেতিয়া তেওঁলোকে চেল্ফৰ লগতে থ্ৰটলো পুল কৰি দিয়ে, যাৰ কাৰণে ইঞ্জিনৰ চিজ হোৱা চান্স থাকে। তো সেয়ে নকৰি যদি আমি যিমানবাৰ বাইকখন বন্ধ হয় সেই সিমান হিচাপত যদি আমি বাইকখন ষ্টাৰ্ট দিওঁ, টু টাইমছ হ'লেও 3 টাইমছ হ'লেও কম্পেৰেটিভলি মাছ বেটাৰ দেন দ্য অল্ড ট্ৰেডিশ্যন। কাৰণ আজিকালি মষ্ট অফ দ্য বাইকছ bs6 কমপ্লায়েণ্ট হয়, য'ত তেওঁলোকৰ নিজৰ চেল্ফ চাৰ্জিং কেপাচিটি থাকে, যোনটোৱে অলপ দেৰি কাৰণেও যে ষ্টাৰ্ট হৈছে সেইখিনিতে চাৰ্জ লোৱা হৈছে। তো এতিয়া ভিডিঅ'ত দেখা পাইছে যে যিমানবাৰে মই ট্ৰাই মাৰিছোঁ 3বাৰ হ'লেও 4 নম্বৰবাৰ হ'লেও বাইকখন ষ্টাৰ্ট হোৱা নাই, ষ্টাৰ্ট হ'লেও বন্ধ হৈ গৈছে। তো 5 নম্বৰবাৰত যিমানখিনি ছাফিচিয়েণ্ট এমাউণ্ট অফ চাৰ্জ দৰকাৰ আছিলে ECU আৰু অদাৰ কম্প'নেণ্টছ অফ যেনেকৈ চেঞ্চৰ্ছখিনি ষ্টাৰ্ট কৰিবৰ কাৰণে, সেইখিনি অলৰেডি বেটেৰীটোৱে কালেক্ট কৰি লোৱা হৈছিলে, যাৰ কাৰণে বাইকখন 5 নম্বৰবাৰত ষ্টাৰ্ট হ'ব পাৰিলে। এতিয়া যিহেতু গোটেইখিনি চেঞ্চৰ্ছে ছাফিচিয়েণ্ট এমাউণ্ট অফ পাৱাৰ পাইছে, যাৰ কাৰণে এতিয়া হিট চেঞ্চৰটোৱে কাম কৰিছে, দেখা পাইছে যে আমাৰ RPMটো 2000লৈকে ইনক্ৰিজ হৈছে আৰু ফ্লাকচুৱেট হৈ আছে। তো এইদৰে আপোনালোকে নিজৰ মনৰ বাইকখন উইণ্টাৰত মেইনটেইন কৰি ৰাখিব পাৰে। আশা কৰোঁ যাতে মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। যদি ভাল পাইছে আপুনি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ফ'ল' কৰিব নাপাহৰিব।